Hello students, welcome to Srenikutha. Aji ami tomalokor class 6 science or chapter number 10 motion and measurement of distance or part number 3 to ami pohim. Ama সকলো part description ত দিয়া আছে তোমালোকে তাৰ পৰা চাই লবা. ঠিক আছে? এতিয়া আজি আমি কি ডিসকাস কৰিম জানানে? আজি আমি পঢ়িম তোমালোকৰ 10.3 some measurements যাৰ অসমীয়া অৰ্থ হৈছে কিছুমান জোখমাখ. তোমালোকে কেনেদৰে জোখমাখ লবা বা জোখমাখ কেনেদৰে আৱিষ্কাৰ হৈছিল সেইবোৰ আমি আজি পঢ়িম ঠিক আছে আৰু তোমালোকে এইটো পাবা পেজ নাম্বাৰ 92 ঠিক আছে তো আহাচোন আজি পাৰ্টটো ষ্টাৰ্ট কৰো সো 10.3 some measurements প্ৰথম আমাক দিয়া আছে এটা এক্টিভিটি যাক অসমীয়াত কোৱা হয় ক্ৰিয়াকলাপ ঠিক আছে আমি এটা কাম এটা দিছে আমি কৰিব লাগে এটা কিনো কাম দিছে চাও আহাচোন ইয়াত তোমাৰ কৈছে যে work in group আৰু এটো আমি গ্ৰুপত কৰিম ঠিক আছে তোমালোকৰ লগত দুজন তিনিজন বা চাৰিজন যিমান পৰা ফ্ৰেন্ডছ তোমালোকৰ বন্ধু বান্ধৱী লৈ লবা তাৰপিছত কৈছে and each of you do this activity one by one আৰু তোমালোকে এই কামটো এজনকে কৰিবা ঠিক আছে প্ৰথমে এজনে কৰি লবা তাৰপিছত ইজনে কৰিবা using your foot as a unit of length আৰু তোমালোকে ইয়াত যেটো এটা দীঘল length এটা জুখিব লাগিব তাত তোমালোকে তোমালোকৰ ভৰি ফুটটো লবা ভৰি মানে পাটাখন তোমালোকৰ কিমান দীঘল ঠিক আছে এটো সাপোজ তোমালোকৰ গেৰুৱা এটো তোমালোকৰ বুঢ়া আঙুলি ঠিক আছে তো এইটো মূৰ তোমালোকৰ ফুট বুলি কোৱা হয় ঠিক আছে গেৰুৱাৰ পৰা বুঢ়া আঙুলিলৈ তো তোমালোকে এতিয়া এই ভৰিখন দি তোমালোকে জোখমাখ লব লাগিব কেনেকৈ জোখমাখ লব ইয়াত কোৱা আছে চোৱা measure the length and breadth of the classroom আৰু তোমালোকে এনেকে ভৰি দি তোমালোকে তোমালোকৰ শ্ৰেণীকোঠাটোৰ ক্লাছৰুমটো দীঘল আৰু বহল লেংথ আৰু ব্ৰেডটো তোমালোকে জুখা ঠিক আছে তো তোমালোকে সাপোজ এই গুটেটো হৈছে তোমালোকৰ ৰুমটো লেংথ তো তোমালোকে ভৰিখন দিবা প্ৰথমতে ইমানখিনি হ'ল তাৰ পিছত তোমালোকৰ ভৰিখন ইমানখিনি গল তাৰ পিছত ইমানখিনি গল মানে তোমালোকে ভৰি এখোজকে তোমালোকে হিচাপ কৰিবা যে কিমান খোজ হয় ঠিক আছে It is possible that while measuring those, you may find some parts remain to be measured as it is smaller than your foot. আৰু তোমালোকে এটো জুখি লাষ্টত তোমালোকৰ সাপোজ ইমানমান ঠাই বাকি থাকিল জুখিবলৈ ঠিক আছে ৰুমটো তোমালোকৰ গুটে ৰুমটো ভৰিত জুখিলা এনেকে এখোজ দুখোজ তিনিখোজকে জুখিলা ঠিক আছে লাষ্টত গৈ ইমানখিনি ঠাই বাকি থাকিল এতিয়াতো তোমাৰ খোজটো হৈছে ইমান দীঘল কিন্তু ৰুমটো জুখিব লগা বাকি ঠাই থাকিল ইমান গতিকে তুমি এটা খোজে ইমানখিনি ঠাই কেনেকৈ জুখিবা এটো আমাৰ এটা প্ৰবলেম হৈ যাব হনে নহয় তাকে আমি এটা নেক্সট পাৰ্টত পঢ়িম চোৱা Use a string to measure the length of a part of your foot as you did before record your observations আৰু তুমি ইয়াৰ আগৰ ক্ৰিয়াকলাপটো কৰাৰ নিকে তুমি এডাল তুমি string লবা ঠিক আছে নহলে এডাল ৰছী লৈ তোমালোকে কৰিব পাৰা ঠিক আছে এক্টিভিটি 2 আমাক আৰু এটা এক্টিভিটি দিছে তাত কি আছে তোমাৰ work in a group and each of you use your handspan as a unit to measure the width of a table or a desk in the classroom আৰু সোৱা প্ৰথমতে তো আমি ক্লাছৰুমৰ দীঘল আৰু বহলটো জুখিলো এতিয়া তোমালোকে কি কৰিবা হাতৰ এইটো দীঘল ঠিক আছে যাক তোমালোকে হ্যান্ডস্পেন বুলি কোৱা হয় মানে এবেগেট ঠিক আছে তো এবেগেট দি তোমালোকে কি জুখিবা তোমালোকৰ ডেস্কখনৰ দীঘল আৰু বহলটো জুখিবা ঠিক আছে Here too you may find that you need string length equal to your handspan and then এটৱা ইয়াতো তোমালোকে কি দেখিবা যে তোমালোকৰ সেম প্ৰবলেম ফেস কৰিবা যে তোমালোকৰ কি হয় সাপোজ তোমালোকৰ ইমান ঠাই বাকি থাকিল কিন্তু তোমাৰ বেগেটটো ইমান হল তো এই এবেগেটটো ইমানখিনি ঠাই কেনেকৈ জুখিবা তো এনেকুৱা নিচিনা প্ৰবলেম যেনেকৈ আমি ভৰি খুজৰ লগত হৈছিলে তেনেকুৱা সেম প্ৰবলেম তোমালোকে ফেস কৰিব পাৰা তেনেকুৱা হলে তোমালোকে কি কৰিবা জানানে জাস্ট তোমালোকে এটা ৰছী লবা ঠিক আছে ৰছীডাল তোমালোকে ভাগ কৰি আমি আগৰ পাৰ্টত যেনেকৈ পঢ়াইছিলো যে 1/2 1/4 1/8 মানে আন ভাগৰ এভাগ চাৰি ভাগৰ এভাগ দুভাগৰ এভাগ এনেকৈ তোমালোকে ভাগ কৰি লবা ঠিক আছে ফিগাৰ 10.5 এটো আমাৰ ইয়াত দিয়া আছে চোৱা যে তোমালোকে হাতৰ এনেকে এবেগেট ইউজ কৰি ডেস্কখন জুখিবা ঠিক আছে তাৰপিছত আমাৰ ইয়াত কি দিয়া আছে চোৱা তুমি we see that measurement মানে জোখমাখ means the comparison of a unknown quantity with some known quantity আমি এটা গম পালো যে আমি কিবা এটা বস্তু নাজানো তাক কোৱা হয় unknown quantity ঠিক আছে সেই unknown quantity তোমালোকে কি কৰিবা তোমালোকে যেটো জানা সাপোজ তোমালোকে হাতৰ বেগেটটো জানা এই বেগেটটো কিমান দীঘল সো এই বেগেটটো তোমালোকে বেঞ্চখন জুখিছা কাৰণ তোমালোকে কিয় বেঞ্চখনৰ দীঘলটো নাজানা
আৰু তোমালোকে হাতৰ ব্ৰেকেটৰ দীঘলটো জানা গতিকে এটা জানা নন এটা মেজাৰমেন্টে তোমালোকে নাজানা এটা মেজাৰমেন্ট যেতিয়া জুখিবা ঠিক আছে হেতুকে কোৱা তোমাক কি হয় ইউনিট বুলি কোৱা হয় তাৰপিছত চোৱা this known fixed quantity is called a unit আৰু এই যে তোমালোকে হাতৰ ব্ৰেকেটটো যি জুখিছা এটা এই ক্ষেত্ৰত তোমালোকৰ ব্ৰেকেটটো হৈছে ইউনিট ঠিক আছে the results of a measurement is expressed in two parts the results of a measurement is expressed in two parts আমি যে জুখমাকটো ললো যে 10 ব্ৰেকেট হল বা 20 ব্ৰেকেট হল ঠিক আছে এইটো কি হয় তোমালোকৰ দুটা পাৰ্টত আমি এক্সপ্ৰেছ কৰিব পাৰো one part is number এই যে তোমাৰ 10 ব্ৰেকেট হল এই যে 10টো হৈছে তোমাৰ নাম্বাৰ সংখ্যাগত the other part is the unit আমি যে কলো 10 ব্ৰেকেট সেই ব্ৰেকেটটো হৈছে তোমাৰ ইউনিট of the measurement for example if in activity 1 the length of the room is found to be 12 lengths of your foot so the length of the room is found to be 12 lengths of your foot suppose তোমালোকৰ সেই ৰুমটো ঠিক আছে তোমালোকৰ ক্লাছৰুমটোৰ দীঘলটো কি হল 12 ফুট হল মানে তোমালোকৰ ভৰিখনেদি 12 বাৰ জুখিব পাৰিলা তেতিয়া হল কি তোমাৰ 12 ফুট ইয়াৰ 12 টো হৈছে নাম্বাৰ আৰু ফুটটো কি হৈছে ইউনিট then 12 is the number and foot length is the unit selected for the measurement moi je koislu hetui now study all the measurements recorded in table 10.1 and 10.2 are all the measurements for the room using everybody's foot equal হদিছে তোমাৰ যে সকলোৰে ফুটবোৰ সমান হয়নে নহয় সোৱা তোমালোকৰ লগৰটো ভৰিখন যেমান দীঘল হ'ব তোমাৰ ভৰিখন হয় তাতকৈ তোমাৰ ছুটি হ'ব নহলে বা দীঘল হ'ব বা কেতিয়াবা সমানো হৈ যায় কিন্তু ম্যাক্সিমাম ক্ষেত্ৰত তোমাৰ আমাৰ সকলোৰে ভৰিবোৰ সমান নহয় অলপ ছুটি আৰু দীঘল থাকে ঠিক আছে are everybody's measurements by handspan of the width of the table equal আৰু সকলোৱে যে আমি টেবুলখনৰ বহলটো জুখিছিলো আমাৰ ব্ৰেকেট দি সকলোৰে ব্ৰেকেটটো একেনে খুদিছে তোমালোকে চাবাচোন তোমালোকৰ শ্ৰেণীকোঠাত যে তোমালোকৰ লগৰজনৰ ব্ৰেকেটটো আৰু তোমাৰ ব্ৰেকেটটো কেতিয়াও তোমাৰ কি হয় সমান নহয় তোমাৰ হয় তোমাৰটো ছুটি হ'ব তাৰটো দীঘল হ'ব নহলে তোমাৰ ব্ৰেকেটটো দীঘল হ'ব আৰু তাৰ ব্ৰেকেটটো ছুটি হ'ব ঠিক আছে এটা perhaps the results could be different as the length of your handspan and that of your fingers may not be the same similarly the length of the foot may be slightly different for all the টোৱে কৈছিল তোমাৰ ফুটৰ যোনটো দীঘল সেই দীঘলটো সকলো ষ্টুডেন্টৰ কাৰণে ডিফাৰেন্ট হ'ব পাৰে therefore when you tell your measurement using your handspan or length of foot as a unit to others they will not be able to understand how big the actual length is unless যেতিয়া তোমালোকে কবা যে এই বেঞ্চখনৰ 20 ব্ৰেকেট হল ঠিক আছে তো তেতিয়া সেই মানুহজনে তোমালোকে যাক কবা সেই মানুহজনে এটলিষ্ট গম নাপাব যে এটো কি ব্ৰেকেট কৈছে সো হি ব্ৰেকেটটো এক্সাক্ট কিমান হ'ব ক'ব নোৱাৰিব তোমাৰ হাতখন কি জুখি ল'ব লাগিব হয়নে সো এনেকুৱা কিবা আছে নেকি যে আমি যদি কাৰোবাক কওঁ যে এইখনৰ দীঘলটো হৈছে ইমান তেতিয়া হেতু বস্তু সকলোৰে কাৰণে সমান হয় ঠিক আছে তোমাৰ হাতৰ ব্ৰেকেটটো দিলে হেতু তোমাৰ কাৰণে হৈছে মানুহজনে কেনেকৈ গম পাব তোমাৰ ব্ৰেকেটটো কিমান দীঘল সো এটো এনেকুৱা বস্তু হয় ঠিক আছে এটা চোৱা তুমি they know the length of your handspan or foot we see therefore that some standard units of measurements are needed that do not change from person to person এইটোৱে কৰিছে গটিকে আমাক এনেকুৱা কিছুমান ইউনিট লাগে ব্ৰেকেট আৰু ফুটৰ নিচিনা নহব ভৰি খোজ আৰু হাতৰ ব্ৰেকেটৰ নিচিনা নহব এনেকুৱা বেলেগ কিবা ইউনিট আছে নেকি যিবোৰ সকলো মানুহৰ কাৰণে সমান হ'ব ঠিক আছে তো আমি এইবোৰ এতিয়া পঢ়িম এটা চোৱা তোমালোকে 10.4 standard unit of measurements ঠিক আছে জুখমাখৰ প্ৰমাণ একক মানে আমি এটা জুখমাখ যে কইম তাৰ আমি এটা স্ট্যান্ডার্ড ইউনিট পঢ়িম ঠিক আছে যেটো স্ট্যান্ডার্ড ইউনিট তোমাৰ কি হ'ব সকলোৰে কাৰণে সেম হ'ব তুমি যদি সেই ইউনিটটো কাৰোবাক কোৱা তেতিয়া সেই মানুহজনে বুজি পাই যাব ঠিক আছে তো আমি এনেকুৱা ইউনিট পঢ়িম আজি এটা চোৱা in ancient times the length of a foot the width of a finger and the distance of a step were commonly used as different units of measurements so in ancient time purana সময়ত the length of a foot ঠিক আছে তোমালোকৰ ফুটৰ তোমাৰ দীঘলটো the width of a finger আৰু আঙুলি এটাৰ কিমান বহল হয় and the distance of the step আৰু তোমালোকৰ খোজটো ভৰি খোজটো এটা খোজ ইয়াত দিলা এটা খোজ অলপ আগুৱাই দিলা এই যেটো তোমালোকৰ ভৰিৰ মাজৰ গেপটো সেই গেপটোকো তোমাৰ কি হৈছে ইউনিটৰ তোমাৰ মেজাৰমেন্টৰ ইউনিট হিচাপে ব্যৱহাৰ কৰিছিলে The people of the Indus Valley civilization to অসমীয়াত কয় সিন্ধু উপত্যকাৰ সভ্যতা ঠিক আছে এই সিন্ধু উপত্যকাৰ সভ্যতা মানুহবোৰে কি কৈছিল তোমাৰ
must have used very good measurement of length because we see evidence in excavations of perfectly geometrical constructions. So আমি যেতিয়া আমাৰ কিছুমান বস্তু আমি খান্দো আমাৰ যেতিয়া গাঁতবোৰ খান্দো বা আমি কিবা সন্ধানত ওলাও তেতিয়া আমি মাটি তলত যিবোৰ বস্তু পাইছো সেই বস্তুবোৰ তোমাৰ পুৰা জিওমেট্ৰিক্যাল শেপত থাকা হয় কিছুমান তোমাৰ ট্ৰায়াঙ্গল হয় নহলে কিছুমান তোমাৰ চতুৰ্ভুজৰ ওপৰত থাকা ঠিক আছে সো তাৰ পৰা আমি গম পালো যে আগৰ দিনৰ মানুহবোৰে কিবা তোমাৰ ষ্টেণ্ডাৰ্ড ইউনিট ব্যৱহাৰ কৰিছিল জুখিবলৈ যিবোৰ তোমাৰ বহুত ভাল আৰু কাৰেক্ট আছিল ঠিক আছে নহলে আমি ইমান ধুনিয়া শেপত এনেকুৱা বস্তু মাটি খান্দিলে বা কিবা বিচাৰিলে আমি পুৰণা ঠাইত এইবোৰ বস্তু আমি নাপালো হয় a cubit as the length from elbow to fingertips were used in ancient Egypt and was also accepted as a unit of length in other parts of the world Egypt আৰু তোমাৰ বেলেগ তোমাৰ পৃথিৱী বেলেগ ঠাইত কি কৈছিল জানানে তোমাৰ হাতৰ কিলাকুটিৰ পৰা তোমাৰ আঙুলি মূৰলৈ তোমাৰ এটো এহাত বুলি ধৰিছিলে ঠিক আছে আৰু সিহঁতে এটো এহাত দুহাতকে ব্যৱহাৰ কৰিছিলে people also use the foot as a unit of length মই যেনেকৈ কৈছিলো foot to তোমাৰ মানুহে কি হৈছিলে ইউনিট অফ লেংথ বুলি মানে এটো ধৰিছিলে ফুট যেটো তোমাৰ ভৰি খুজটো ঠিক আছে in different parts of the world তাৰপিছত চোৱা the length of the foot were varied slightly from region to region আৰু চোৱা আমাৰ একেখন ঘৰতে মানুহৰ ফুটৰ লেংথটো বেলেগ বেলেগ হয় তো তেনেকুৱা ক্ষেত্ৰত তোমাৰ বেলেগ বেলেগ দেশৰ মানুহৰ ঠাইটো আৰু দীঘল হ'ব সো তুমি যেনেকুৱা আমাৰ আফ্ৰিকাত থকা মানুহবোৰ অলপ আমাতকৈ ওখ পাখ হয় ঠিক আছে সিহঁতৰ ফুটবোৰ বেছি দীঘল হ'ব কিন্তু আমাৰ ফুটৰ খুজটো কি হ'ব অলপ ছুটি হ'ব তেওঁলোকতকৈ ঠিক আছে সো হেতুৱে তোমাৰ প্ৰবলেম ক্ৰিয়েট কৰিছিলে যে সকলো ঠাইতে ফুটটো সমান নহয় আৰু আমাক এনেকুৱা এটা ইউনিট লাগিছিলে য'ত তোমাৰ ফুটবোৰ সমান হয় people measured a yard of a cloth by the distance between the end of the outstretched arm and their chin the Romans used with their pace or steps people measured a yard of cloth in ancient India small length measurement used were an angul or a muthi even so in ancient India আমাৰ ইন্ডিয়াতে তোমাৰ কি হৈছিল তোমাৰ আগতে কি হৈছিল এক আঙুলি বা এটা মুঠি হিচাপত তোমাৰ বস্তুবোৰ হিচাপ কৰিছিলে even today we can see flower sellers using their forearm as a unit of length for garlands in many towns of India আৰু আমাৰ আগৰ তোমাৰ কি হৈছিল এতিয়াও তোমাৰ কিছুমান দোকানিয়া সাবা তোমালোকে ফুলৰ মালাবোৰ বেচিবলৈ কি হৈছিল তোমালোকৰ এইবোৰ ইউনিট ব্যৱহাৰ কৰিছিল However, everyone's body parts could be of slightly different size. আৰু আমি কি কৈছে এই যে আমি হাতৰ কিলাকুটিৰ পৰা আমি আঙুলিলৈ জুখিলো বা আঙুলি আমাৰ মুঠি হিচাপত ধৰিলো ঠিক আছে এইবোৰ কি হৈছে বেলেগ বেলেগ মানুহৰ বেলেগ বেলেগ বডি পাৰ্টছ হয় This must have caused confusion in measurement আৰু এইটোৱে তোমাৰ কি হৈছে মেজাৰমেন্টত কনফিউজন কৰিব পাৰিছে ঠিক আছে কাৰণ কি সকলোৱে বডি পাৰ্টছবোৰ একে একে নহয় The French created a standard unit of measurement called the metric system. আৰু ফ্ৰেন্সৰ মানুহবোৰে তোমালোকক কি কৈছে এটা স্ট্যান্ডাৰ্ড ইউনিট এটা উলিয়াইছিল যাক তোমালোকৰ মেট্ৰিক সিস্টেম বুলি কোৱা হয় For the sake of uniformity scientists all over the world have accepted a set of standard unit of measurement For the sake of uniformity scientists all over the world have accepted a set of standard unit of measurement আৰু আমাৰ সাইন্টিষ্টবোৰে কি কৈছে এটা স্ট্যান্ডাৰ্ড ইউনিট তোমাৰ একসেপ্ট কৰিলে তেওঁলোকে ঠিক আছে আমাৰ মানুহক জনাইছিল যে আমি এনেকুৱা এটা স্ট্যান্ডাৰ্ড ইউনিট ৰাখিছো হেতু ইউনিট কি হ'ব তোমাৰ সকলো মানুহৰ কাৰণে সেম হ'ব ঠিক আছে আৰু আমাৰ সাইন্টিষ্টবোৰে আমাক যি কয় আমি সেইবোৰে ফলো কৰো The system of units now used is known as the International System of Unit আৰু সেই সিস্টেমটোক বুলি কি কয় তোমাৰ International System of Unit ঠিক আছে The SI unit of আৰু আমাৰ 10.6 ত এডাল আমাক স্কেল দেখাইছে ঠিক আছে তাৰপিছত চোৱা each meter m মিটাৰটোক আমি m বুলি লিখো ঠিক আছে is divided into 100 equal division আৰু 1 মিটাৰ কি হয় তোমাৰ 100 টা ভাগ হৈ থাকে ঠিক আছে 1 মিটাৰ যদি এডাল লিখল ৰচি ল তুমি তাত তুমি দেখিবা যে তাত 100 টা ভাগ হৈ আছে আৰু এই প্ৰতিটো ভাগক তোমাৰ কি বুলি কোৱা হয় 1 সেন্টিমিটাৰ বুলি কোৱা হয় এটো কথা সদায় মনত ৰাখিবা যে মিটাৰৰ স্কেলডালত 100 টা ভাগ থাকে আৰু আমি প্ৰতিটো ভাগক কি বুলি কওঁ 1 সেন্টিমিটাৰ বুলি কওঁ so each centimeter has 10 equal divisions called a millimeter আৰু এই যে তোমাৰ মিটাৰক আমি 100 টা ভাগ কৰিলো হয়নে 100 টা ভাগ কৰি কি হ'ল এটা ভাগক আমি সেন্টিমিটাৰ বুলি কলো এটা এই সেন্টিমিটাৰটোকো 10 ভাগত ভাগ কৰিব পাৰি হে সেন্টিমিটাৰৰ 10টা ভাগৰ এটা ভাগক মিলিমিটাৰ বুলি কয় বুজি পাইছানে এটা সো আমি কব পাৰো যে 1 মিটাৰত আমি কিমানটা ভাগ থাকে 100টা সেন্টিমিটাৰ ভাগ থাকে আৰু এটা সেন্টিমিটাৰ কি হয় তোমাৰ 10 মিলিমিটাৰ থাকে বুজি পাইছানে নাই For measuring large distances meter is not a convenient unit আৰু যদি আমি আৰু দীঘল তোমাৰ ইউনিট জুখিব বিচাৰো বহুত দীঘল ঠাই জুখিব বিচাৰো তেতিয়া তোমাৰ কি কয় মিটাৰটো কাম নকৰে তেতিয়া আমি কি ইউজ কৰো কিলোমিটাৰ ইউজ কৰো ঠিক আছে
we define a larger unit of length, it is called kilometers. আৰু যেতিয়া আমি বহুত দীঘল এটা ইউনিট জোখো ঠাই এটা জোখো তাক আমি তেতিয়া আমি কি ইউজ কৰো কিলোমিটাৰ ইউনিট ব্যৱহাৰ কৰো ঠিক আছে যদি তোমালোকে এখন ঠাইৰ পৰা এখন ঠাইলৈ দূৰত্ব জুখিব বিচাৰ তেতিয়া তোমালোকক কিলোমিটাৰ ইউনিটটো লাগিব Now we can repeat all our measurement activities using a standard scale and measurement SI. So now we can repeat all our measurement activities using a standard scale and measure in SI unit. Eta so ami jiman ru jukh jukhislo tumalkor classroom to tumalkor table khon etia ami ki kau scale de jukhibo paru thik ase aru etia ami kobo paru je 1 meter ba kiman centimeter hol thik ase ba 1 centimeter ba kiman millimeter hol ami kobo paru Before we do that, we do need to know the correct way of measuring length and distances. আৰু তাৰ আগতে আমি কেনেকৈ তোমাৰ মেজাৰমেন্ট জুখে সঠিকভাৱে হেতু আমি জানিব লাগিব ঠিক আছে